এইযোৰ কি পিন্ধা? এইযোৰ কি পিন্ধিছা? এইযোৰ শৰ্মা খানা পিন্ধে চশমা। এতিয়া যে চবকে পিন্ধিবলৈ দিলে যে, গোটেই ৰাইজক পিন্ধিবলৈ দিলে যে, ইয়াত চব শৰ্মা খান দিয়া। বন্ধুসকল, আপোনালোকে চাই আছে খগেন্স ব্লক। খগেন্স ব্লকলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। বন্ধুসকল, এতিয়া আমি আহি আছোঁ লখিমপুৰৰ নৱনিৰ্মিত তাৰকা গৃহলৈ। আহক, গৈ থাকোঁ। এয়া ওচৰ পালোহিয়ে আহি আহি সোমাই দিওঁ আকৌ, সোমাই দিওঁ আকৌ। বন্ধুসকল, আমি এতিয়া আহি পালোহি লখিমপুৰত থকা চতিয়াকাইত। এয়া চতিয়াকাইত অৱস্থিত প্লেনেটৰিয়াম, লখিমপুৰ প্লেনেটৰিয়াম। এয়া আহি পাই গ'লোহি। আজি এয়া প্ৰথম, কালি ইনগ্ৰেশ্যন হৈ গ'ল। কালি আহিছিলে মুখ্যমন্ত্ৰীয়ে ইনগ্ৰেশ্যন কৰিলে। আজি এয়া প্ৰথম শ্ব আৰম্ভ হ'ব, আমি চাবলৈ যাম। আৰু আমাৰ লগত কোনে আহিছে গম পাইছে নাই? এইজন এইজন ৰাজা, ৰাজা আহিছে আৰু কেমেৰা ধৰি আছে কৌশিক আৰু মই। এতিয়া আমি ভিতৰলৈ সোমাই যাম, শ্ব আৰম্ভ হ'ব। আহক, এতিয়া আমাৰ তিনিজনৰ কাৰণে দি দিয়ক। তিনিজনৰ কাৰণে টিকেটটো লৈ ল'লোঁ, তাৰপিছতে চাম আৰু। মানে বন্ধুসকল, এইটো বনাই থাকোঁতেই মই আপোনালোকক এটা ভিডিঅ' দিছিলোঁ ইয়াত, যেতিয়া বনাই আছিলে তেতিয়া আহি এটা ভিডিঅ' আপোনালোকক দিছোঁ। আজি প্ৰথম দিনাখনি চোৱা আমি টিকেট কাটি ল'লোঁ তিনিজনৰ কাৰণে। আহক, বেলেগ বেলেগকৈ দেখাই লওঁ, তাৰপিছত আমি এণ্ট্ৰি কৰিম, মানে ভিতৰত সোমাম চাবলৈ। এয়া সোমাই আহিলোঁ ভিতৰলৈ। ৰাজা, হেৰি নহয়, আজি এইখনতে প্ৰথম প্লেনেটৰিয়াম চাবলৈ অহা অভিজ্ঞতাটো মই পাওঁ। মানে এইটো বেলেগ এটা মজা লাগিছে। হা? বেলেগ এটা মজা লাগিছে, বেলেগ এটা মজা লাগিছে। বেছি মজা খেলিছে গম পায় নাই? অঁ, আপোনাৰ চুলিখিনি নহয় নেকি? আপুনি চুলিখিনি কাটি দিলোঁ আচৰা নাই যে চুলিখিনি নালাগেই ন? মানে আমাৰ লখিমপুৰ বাকী দায়িত্ব আৰু কৰ্তব্য। চিডি চশমা পিন্ধি লৈছোঁ, তাৰমানে তেতিয়া ভাল লাগিব। পিন্ধো পিন্ধো কেনেকুৱা লাগিছে? পিন্ধাৰ পিছত কেনেকুৱা লাগিছে? ভালেই ভালেই ভালেই। ওচৰত আহি যায় অঁ, সেইটো কাৰণে মানে ভয় খাব কি নিদিওঁ মানে। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকক যিবোৰ 3D ক্লাছ দিয়া হৈছে, সেই ক্লাছসমূহত আঙুলি হেৰি নকৰিব। আঙুলি যদি হেৰি হয় তেতিয়া আপোনালোকে স্পষ্টভাৱে দেখা নাপাব। আৰু ক্লাছবোৰ লোৱাৰ আগে আগে আমাৰ যিসকল মানুহ আছে তেওঁলোকে কালেক্ট কৰিব, আপোনালোকে জমা দিব। আৰু আজি যিহেতু আপোনালোকৰ প্ৰথম শ্ব', যোৱাকালি ইনগ্ৰেশ্যন হৈছে, গতিকে আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভাল পাব। ধন্যবাদ। চাবলৈ আহিলা? হা, কি নাম তোমাৰ? তোমাৰ নামটো কি? কি চাব আহিলা? হা, কি চাব আহিলা? হা, ¡Gracias!
দি ল'ব লাগিব, গ্লাছটো ইয়াত দি ল'ব লাগিব, আগত আগত গ্লাছটো দি ল'ব লাগিব, খুলিহে ভালকৈ দেখি, খুলিলে নেদেখি, ওচৰলৈ নাহে, খুলিলে তুমি ডাবল ডাবল দেখা পাবা, অঁ জিনিলে ভাল লাগে, জিনিলে ওচৰত আহে। এটা নি কোন দেখি গ্লাছ দি দিলে এখন দেখি চাই আছো হাতে চুব পাৰি এইটো তেওঁ পেৰাচুটৰ সহায়ত কেপচুলৰ পৰা হঠাতে ওলাই অহা ঘটনাটো গোপনীয়তা ৰক্ষা কৰা হ'ল। কিছু কথা গোপন কৰি ৰখা হ'ল যদিও এয়া স্বীকৃতিপ্ৰাপ্ত এক সফল মহাকাশ অভিযান। ভছন কেপচুলৰ পৰা ওলাই আহি মহাকাশত খোজ দিয়া লিঅ'নভ হৈ পৰিল মহাকাশত খোজ দিয়া প্ৰথমগৰাকী। আন্তঃৰাষ্ট্ৰীয় মহাকাশ আস্থানৰ সৈতে আমি নিশ্চিত কৰিলো মহাকাশত মানুহ স্থায়ী বসবাসৰ সম্ভাৱনা। এই বৃহৎ প্ৰকল্পটো পৃথিৱীৰ কমেও 16খন দেশে সহযোগিতা আগবঢ়ালে। প্ৰতি 92 মিনিটত এবাৰকৈ পৃথিৱীৰ চাৰিওফালে প্ৰদক্ষিণ কৰা
এই ইন্টারন্যাশনাল স্পেস স্টেশনত আছে বৈজ্ঞানিক গবেষণার বহুত সুবিধা। এটা হল পৃথিবীর এক বৃহৎ উদ্যোগের পুঁজি। সৰ্বসাধাৰণ মানুহে মহাকাশ ভ্ৰমণ কৰিব পাৰে। আমাৰ পূৰ্বপুৰুষসকলে আকাশলৈ ৰ লাগি চাই থকাৰ বিপৰীতে আমি হয়তো বসবাস কৰিম এটাতকৈ অধিক গ্ৰহ। এই কাম আমি অতি শীঘ্ৰে কৰিব পাৰোঁ। ইয়াৰ বাবে আমাক মাথো লাগে সাহস আৰু কাম কৰাৰ প্ৰবল ইচ্ছা। সপোনবোৰ বাস্তৱত ৰূপায়িত কৰিবলৈ আমি মাথো নিৰ্ভীক সিদ্ধান্ত আৰু আত্মবিশ্বাসেৰে আগুৱাই যাব লাগিব। সকলোৱে আকৌ 3D চশমা আকৌ ঘূৰাই দিলে, সেয়া তেখেতে লৈ লৈছে কালেকশ্যন কৰি। তাৰপিছত পিছৰ শ্ব'ত আকৌ ইয়াত দিব লাগিবতো মানুহক, নহয় জানো? ঠিক আছে টিকেট কটা ভিৰ লাগি আছে, টিকেট কটা ভিৰ লাগি আছে। ঠিক আছে।